আজি অসমত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাৰ নিৰ্বাচনী প্ৰচাৰ। ঢকুৱাখানা, চতিয়া আৰু বৰছলাত প্ৰচাৰ চলাব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে। তিনিখন নিৰ্বাচনী সভাত হিমন্ত বিশ্ব শৰ্মাই আজি চলাব নিৰ্বাচনী প্ৰচাৰ। বিহালী, লখিমপুৰ, গহপুৰ এই তিনিখন নিৰ্বাচনী সভাত অংশ ল'ব ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আনহাতে পাঁচখন নিৰ্বাচনী সভা নাহৰকটীয়া, মাহমৰা, ডুমডুমা, দুলিয়াজান আৰু ডিব্ৰুগড়ত আজি অংশ ল'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। পুনৰবাৰ কৈছো, আজি অসমত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাৰ নিৰ্বাচনী প্ৰচাৰ। ঢকুৱাখানা, চতিয়া আৰু বৰছলাত প্ৰচাৰ চলাব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে। বিহালী, লখিমপুৰ, গহপুৰ তিনিখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আনহাতে পাঁচখন নিৰ্বাচনী সভা নাহৰকটীয়া, মাহমৰা, ডুমডুমা, দুলিয়াজান আৰু ডিব্ৰুগড়ত আজি অংশ ল'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে।